নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰম গোবিশ কোমল নেষ্ট বাস্তু এক্সপাৰ্ট নমিয়লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহৰ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা ডাঙৰ সমস্যা সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ সমস্যাটোৰ সন্মুখীন আপোনালোকৰ ঘৰৰ কোনোবা নহয় কোনোবাজন সদস্য কেতিয়াবা নহয় কেতিয়াবা হৈছে বন্ধুসকল সেই সমস্যাটো হৈছে দুঃস্বপ্নৰ সমস্যা বেয়া সপোনৰ সমস্যা অৰ্থাৎ বহুতে ৰাতি শুই থকা অৱস্থাত বেয়া সপোন দেখে ধৰি লওক ক'ৰবাত এক্সিডেণ্ট হোৱা দেখে বাঘিং হৈ খেদা দেখে ওপৰৰ পৰা তললৈ সৰি পৰা দেখে কোনো অপশক্তিয়ে তেওঁলোকক আক্ৰমণ কৰা দেখে আৰু সেই সপোন দেখি তেওঁলোকে ভয়ভীত হৈ পৰে ৰাতি চিঞৰি উঠে চক খাই উঠে এনেধৰণৰ সমস্যা আপোনাৰ ঘৰত কাৰোবাৰ নহয় কাৰোবাৰ কেতিয়াবা নহয় কেতিয়াবা নিশ্চয় হৈছে বন্ধুসকল এই সমস্যাটো হোৱাৰ বিভিন্ন কাৰণ থাকে প্ৰথম কাৰণটো হৈছে যদি আপোনাৰ শৰীৰত নিগেটিভিটি বৃদ্ধি পায় আপোনাৰ ওৰাটো নিগেটিভ হৈ যায় বা আপোনাৰ ওপৰত যদি কোনো ধৰণৰ নিগেটিভ শক্তিৰ দৃষ্টি পৰে বা যদি আপোনাৰ বেয়া গ্ৰহৰ দশা চলি থাকে বা যদি আপোনাৰ স্থানটোত য'ত আপুনি শুই আছে যিটো বেডৰুমত আপুনি শুই আছে সেই স্থানটো যদি ঘৰৰ ৱেষ্ট অফ নৰ্থ ৱেষ্ট বা এছ এছ ডাব্লিউ অৰ্থাৎ চাউথ অফ চাউথ ৱেষ্টত হয় তেন্তে এই ধৰণৰ সমস্যা বেছিকৈ হয় বন্ধুসকল এই সমস্যাটো দূৰ কৰাৰ বিভিন্ন উপায় আছে এই সম্পৰ্কে মই আগতেও আপোনালোকক কৈছিলোঁ এঞ্জেল নাম্বৰ সম্পৰ্কেও কৈছিলোঁ বা ছুইট চ'ডৰ সম্পৰ্কেও কৈছিলোঁ মন্ত্ৰ সম্পৰ্কেও কৈছিলোঁ আজি মই আপোনালোকক এনেকুৱা এটা যন্ত্ৰ সম্পৰ্কে ক'ম যিটো যন্ত্ৰ যদি আপোনালোকে নিৰ্মাণ কৰি আপোনালোকৰ কোৱা গাৰুৰ তলত ৰাখি থয় তেন্তে আপোনালোকৰ এই দুঃস্বপ্নৰ সমস্যা খুব কম দিনৰ ভিতৰতে নাইকিয়া হৈ যাব আৰু বন্ধুসকল এইটো এটা পৰীক্ষিত উপায় আপোনালোকে কৰি চাব এই সমস্যাৰ তুৰন্তে সমাধান হ'ব কি কৰিব লাগে বন্ধুসকল ভালকৈ শুনিল আপোনালোকে কোনোবা মংগলবাৰৰ দিনা এই উপায়টো কৰিব লাগিব কি কৰিব লাগিব পোনপ্ৰথমে আপোনালোকে ৰাতিপুৱা ভালকৈ গা পা ধুই পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি যাকে আপুনি পূজা কৰে তেওঁৰ চৰণত এগজি বন্তি বা এডাল ধূপ জ্বলায় তাৰপিছত এখন বগা কাগজত ৰঙা কলমৰ সৈতে মই এটা স্ক্ৰীণত যন্ত্ৰ দি দিছোঁ এই যন্ত্ৰটো আপোনালোকে লিখিব লিখাৰ সময়ত আপোনালোকে পূব দিশলৈ মুখ কৰি লিখিব আৰু যন্ত্ৰটোৰ শেষত আপোনালোকে যাৰ কাৰণেই প্ৰয়োগটো কৰিছে বা নিজৰ কাৰণে যদি কৰিছে তেন্তে নিজৰ নামটো লিখিব সম্পূৰ্ণ নামটো লিখিব লিখি লৈ সেই কাগজখনৰ আপোনালোকে তিনিটা বস্তু ৰাখিব সৰু সৰু তিনিটা আপোনালোকে বস্তু অলপ অলপ ৰাখিব কাগজখনৰ ভিতৰতে অলপ অলপ ৰাখিব সেইকেইটা বস্তু হৈছে কেইটামান বগা সৰিয়হ ৰাখিব কেইটামান চফগুটি চব গুটি যি খোৱা চব গুটি আমি ব্যৱহাৰ কৰোঁ সেই চবগুটি কেইটামান ৰাখিব আৰু লগতে আপোনালোকে তাত ৰাখিব এটা তুলসী পাত এটা তুলসী পাত ৰাখিব কেইটামান বগা সৰিয়হ আৰু কেইটামান চফগুটি যি চব গুটি আমি খাওঁ সেই তিনিওটা বস্তু আপুনি কাগজখনত ৰাখি কাগজখন ধুনীয়াকৈ সৰুকৈ ফ'ল্ড কৰি ল'ব জপাই ল'ব জপাই লৈ পাৰিলে তাৰ ওপৰত ৰঙা ৰছী এডালে ভালকৈ বান্ধি ল'ব যাতে বস্তুখিনি ওলাই নাযায় তাৰপিছত সেই কাগজখন আপোনালোকে আপোনালোকৰ নিজৰ গাৰুৰ তলত ৰাখি দিব যদি আপোনালোকে প্ৰায় ধৰণৰ বেয়া সপোন দেখি থাকে নিজৰ লগত দুৰ্ঘটনা হোৱাৰ সপোন দেখে বাঘে খেদা দেখে পানীত ডুবা দেখে জুই লগা দেখে বা অপশক্তি আক্ৰমণ কৰা দেখে বিভিন্ন ধৰণৰ বেয়া সপোন দেখে যি সপোন দেখে আপুনি ৰাতি চক খাই উঠে ৰাতি আপুনি আজানিতে আপোনাৰ মুখৰ পৰা চিঞৰ ওলাই যায় সেই ক্ষেত্ৰত আপোনালোকে এই প্ৰয়োগটো কৰিব একেবাৰে এটা সহজ প্ৰয়োগ কোনো তাত খৰচ কৰিব লাগে কোনে এখন বগা কাগজত খালী এই প্ৰয়োগটো কৰিব লাগে আৰু কোনদিনা কৰিব লাগে সেইটো খালী ধ্যান ৰাখিব মঙ্গলবাৰৰ দিনা আৰু এই প্ৰয়োগটো আপোনালোকে ৰাতিপুৱা নটা বজাৰ আগত কৰিব লাগিব সম্পূৰ্ণ শুদ্ধভাৱে মনত বিশ্বাস ৰাখি ঈশ্বৰৰ প্ৰতি আস্থা ৰাখি এই যন্ত্ৰটো আপোনালোকে নিৰ্মাণ কৰিব আৰু মই যেনেকৈ ক'লোঁ নিজৰ গাঁৱত লৈ ৰাখি থ'ব চাব আপোনালোকৰ এই সমস্যা শীঘ্ৰে সমাধান হ'ব বন্ধুসকল আশা কৰিছোঁ যদি আপোনালোকৰ এনেধৰণৰ কিবা দুঃস্বপ্নৰ সমস্যা আছে ৰাতি বেয়া সপোন দেখি শ্ৰীংবাসো কৰিব লগাত পৰে বা যদি আপুনি সপোনত চক খাই যায় বেয়া বেয়া সপোন দেখে তেনে তেনে ক্ষেত্ৰত দুস্বপ্ন দূৰ কৰিবৰ কাৰণে আপোনালোকে এই যন্ত্ৰটো ব্যৱহাৰ কৰিব পাৰে সম্পূৰ্ণ মনত আস্থা ৰাখি ঈশ্বৰৰ প্ৰতি ভক্তি ৰাখি আপোনালোকে প্ৰয়োগটো কৰিব নিশ্চয় ইয়াৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই বিষয়টো সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ